বৰষুণৰ বতৰত নাতিশীতোষ্ণ অঞ্চলবোৰত বৃদ্ধি পাইছে বিভিন্ন প্ৰজাতিৰ সাপৰ সংখ্যা। সমানে সৰ্পদংশনৰ আশংকাও তীব্ৰগতিত বৃদ্ধি পাইছে। বৰষুণৰ বতৰত হঠাৎ সাপৰ বংশবৃদ্ধি, দ্ৰুতগতিত বৃদ্ধি পাইছে সৰ্পদংশনৰ সংখ্যা। ভাৰতবৰ্ষত প্ৰতি বছৰে 58,000 লোকৰ সৰ্পদংশনত মৃত্যু হয়। সাপৰ পৰা সুৰক্ষিত থাকিবলৈ কি কৰিব? বাৰিষাৰ বতৰৰ এই সময়ছোৱাত ৰাজ্যৰ গাঁৱে ভূঞে চহৰে নগৰে বৃদ্ধি পাইছে সাপৰ সংখ্যা। বৰষুণৰ পৰা বাচিবলৈ মানুহৰ ঘৰে ঘৰে সোমাইছে সাপ। বিজ্ঞানসন্মত চিকিৎসাৰ অভাৱত সাপে কামোৰা ব্যক্তিয়ে অকাল মৃত্যুক সাবটিব লগাটো কোনো নতুন কথা নহয়। এই সময়ছোৱাত সজাগ আৰু সচেতনতাই আপোনাৰ পৰিয়ালবৰ্গক সৰ্পদংশনৰ পৰা সুৰক্ষিত ৰাখিব। উল্লেখ্য যে অসমত প্ৰায় 100 বিধ সাপ পোৱা যায়। ইয়াৰে 5 বিধহে বিষাক্ত। বিষাক্ত সাপবোৰৰ ভিতৰত অতি বিষাক্ত ৰজা ফেটি, কলা শংখচুৰ সাপ, চকুৰি ফেটি, গোৱালা সাপ আৰু পিট ভাইপাৰ সাপ অতি বিষাক্ত হিচাপে পৰিচিত। এই 5 বিধ সাপৰ বাহিৰে বাকী 95 বিধ সাপ কম বিষাক্ত বা অবিষাক্ত। বিষাক্ত সাপে কামোৰাৰ পিছত ব্যক্তিগৰাকী হঠাৎ অচেতন হৈ যাব পাৰে। বিষাক্ত সাপে কামোৰা ব্যক্তিক ততাতৈয়াকৈ প্ৰয়োজন হ'ব এণ্টিভেনাম বেজী। ৰাজ্যৰ বিভিন্ন চিকিৎসালয়ত এণ্টিভেনাম বেজী আছে কিন্তু ICU নাই। ICUৰ অভাৱত মৃত্যুৰ মুখত পৰিব পাৰে সাপে খুটা ব্যক্তিক। সৰ্পদংশন সন্দৰ্ভত ৰাইজক সচেতন কৰাৰ স্বাৰ্থত দীৰ্ঘদিন ধৰি সেৱা আগবঢ়াই আহিছে অসম চৰকাৰৰ বঁটাপ্ৰাপ্ত সৰ্পবান্ধৱ তেজপুৰৰ সৌৰভ বৰকটকীয়ে। বিষাক্ত সাপৰ সম্পৰ্কত তেওঁ কয়, অসমত আমাৰ 100 বিধ সাপ আছে, তাৰে 5 বিধ সাপহে বিষাক্ত। এই 5 বিধ সাপ যদি আপোনালোকে ভালকৈ চাই পৰ্যবেক্ষণ কৰে আৰু বিশেষকৈ আজিকালি গুগলত চাৰ্চ কৰিলেও পাব, আৰু তেতিয়া সেই ফটোকেইখন চালে আপোনালোকে গম পাব যে এইটো সাপ বিষাক্ত সাপ আৰু এই সাপটো দেখিলে আঁতৰি থকাটো ভাল। তাৰে এটা হ'ল ৰজা ফেটি, যাক কওঁ আমি কিং কোবৰা, য'ত আমি কওঁ কলা শংখ, যাক কওঁ আমি ব্লেক ক্ৰেট, যাক কওঁ আমি চকৰি ফেটি, যাক কওঁ মৰ্ণক্লেট কোবৰা, যাক কওঁ আমি গোৱালা সাপ বুলি, গোৱালা সাপ সেইটো নাম ব্ৰেণ্ডেড ক্ৰেট বুলি মাৰিলে গুগলত চাৰ্চ কৰিলে পাব। আৰু এটা পিট ফাইপাৰ বুলি আছে সেউজীয়া, সেইটোক মাৰক ৰেড টেল পিট ফাইপাৰ মাৰিলেও আপুনি গম পাই যাব। ৰাইজক সুৰক্ষা দিবলৈ বহু বিষাক্ত বা অবিষাক্ত সাপৰ বিৰুদ্ধে তেওঁ বহু অভিযান চলাইছে। অলপতে মৰিগাঁৱৰ এগৰাকী মহিলাক ফেটি সাপে কামোৰাৰ পিছত মৰিগাঁও অসামৰিক চিকিৎসালয়ত চিকিৎসকসকলে অতি বিচক্ষণতাৰে এণ্টিভেনাম বেজী দিয়ে যদিও ICUৰ অভাৱত GMCলৈ প্ৰেৰণ কৰিব লগা হয়। অতি সংকটজনক তথা সম্পূৰ্ণ অচেতন অৱস্থাত GMCHৰ ICUত ভৰ্তি কৰা হয় মহিলাগৰাকীক। পৰৱৰ্তী সময়ত 6 দিন ধৰি ICUত থকাৰ পিছত চিকিৎসকসকলৰ সক্ৰিয় প্ৰচেষ্টাত ভানু ভূঞা নামৰ মহিলাগৰাকী আৰোগ্য হয়। কিন্তু তেওঁৰ চিকিৎসা পদ্ধতি আছিল সম্পূৰ্ণ জটিল। ভিয়েটনামৰ পৰা মহিলাগৰাকীৰ তেজৰ নমুনা বিচাৰিছে অভিজ্ঞ চিকিৎসকে। অৱশ্যে এই সন্দৰ্ভত GMCHে কি সিদ্ধান্ত ল'ব সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই। শেহতীয়াভাৱে মৰিগাঁৱত ICU স্থাপনৰ বাবে তৎপৰ হৈ পৰিছে স্বাস্থ্য বিভাগ। মুখ্যমন্ত্ৰীৰ ফটো সম্বলিত এখন ফটো ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে। ইয়াৰ উপৰিও 15 আগষ্টৰ পূৰ্বে বহু জিলা চিকিৎসালয়ত নিৰ্মাণ কৰা হ'ব ICU। সৰ্পদংশনৰ বাবে থাকিব সুকীয়া কক্ষ। সৰ্পদংশনৰ পৰা উদ্ধাৰ পাবৰ বাবে এণ্টিভেনামৰ সমান্তৰালভাৱে থাকিব লাগিব বিজ্ঞানসন্মত উন্নত ICU ব্যৱস্থা। এনেকুৱা কিছুমান ঘটনা হৈ আছে যে অসমৰ প্ৰতিখন জিলাতে এণ্টিভেনাম আছে হস্পিটেলত, কিন্তু সেইমতে এণ্টিভেনামৰ লগত তাৰ যিখিনি সুবিধা লাগে সেই সুবিধাখিনি বহুতখিনি কম আছে। যেনেকৈ ধৰক এণ্টিভেনাম হ'লে নিব ICUৰ ব্যৱস্থা হ'ব লাগিব। আজি কিছুদিন আগতে মৰিগাঁও জিলাত এগৰাকী বয়সস্থ ব্যক্তি মহিলাক সৰ্পদংশন হৈছিলে, তেওঁক ততাতৈয়াকৈ তাত এণ্টিভেনাম দিয়া হৈছিলে, কিন্তু সেই হস্পিটেলত কিন্তু এই সুবিধাটো নাই যিটো মহিলাগৰাকীক ICUৰ দৰকাৰ হৈছিলে। সেয়ে মই চৰকাৰক অনুৰোধ জনাওঁ যে প্ৰতিখন জিলাতে ICUৰ ব্যৱস্থাটো ৰাখিব লাগে। বিশ্বনাথ চাৰিআলিতো তেনেকুৱা হৈছে মাজতে এটা ঘটনা, তাত তেনেকুৱা ধৰণৰ সুবিধা নোহোৱা কৰিলে। মন কৰিবলগীয়া যে সৰ্পদংশনৰ সজাগতা সন্দৰ্ভত বিশ্বৰ উন্নত দেশবোৰৰ তুলনাত আমাৰ দেশ যথেষ্টই পিছপৰা। অৱশ্যে এতিয়া লাহে লাহে সজাগতা বাঢ়িব ধৰিছে। মনত ৰাখিব, ফেনাইল ছটিয়ালে সাপ অচেতনহে হয়।
ঘৰৰ চাৰিওফালে নহৰু পানী ছটিয়াওক, মজিয়া মচক নহৰু পানীৰে। সাপ আপোনাৰ ঘৰত কেতিয়াও নোসোমাই। অন্ধবিশ্বাস বাদ দি বিজ্ঞানসন্মত পদ্ধতি ব্যৱহাৰ কৰিলে সৰ্পদংশনৰ বিপদৰ পৰা আপোনাৰ লগতে আপোনাৰ পৰিয়ালবৰ্গও সুৰক্ষিত থাকিব। মই যদি ভূঞাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।